হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি এটা নতুন DIY ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। ময়ো আজি প্ৰথমবাৰৰ বাবেহে এইটো আৰ্ট ফৰ্ম কৰিম, যিটো হৈছে লিপন আৰ্ট। আৰু এই আৰ্ট ফৰ্মটো গুজৰাটৰ কাঠ জিলাৰ লোকসকলে কৰিছিলে। আৰু এই আৰ্ট ফৰ্মটো বিশেষকৈ মাড আৰু মিৰৰ ৱৰ্ক বুলি কয়। তাৰ কাৰণে মই লৈছোঁ বেছ হিচাপে এখন কেনভাছ। এই কেনভাছখন মোৰ পুৰণা কেনভাছ, আৰু তাৰ ওপৰত মই জেছো ইউজ কৰিম। আপোনালোকে হোৱাইট এক্ৰালিক কালাৰো ইউজ কৰিব পাৰে, আৰু বেছ হিচাপে আপোনালোকে উডেন প্লেংক বা কাৰ্ডবৰ্ড, প্লাইউডো ইউজ কৰিব পাৰে। আৰু প্ৰথমতে এতিয়া মই স্কেল এডালৰ সৈতে ধুনীয়াকৈ আঁকি ল'ম। যেনেকুৱা মই ডিজাইন বিচাৰিছোঁ সেই হিচাপে আঁকি ল'ম। একেবাৰে সহজ এটা ডিজাইন মই আঁকিম আজি। ইয়াত প্ৰথমতে আপোনালোকে কালাৰ কৰি ল'ব পাৰে, নহ'লে পাছতো কালাৰ কৰিব পাৰে। মই আজি প্ৰথমতে কালাৰ কৰি ল'ম। আৰু আজি মই কোনো ধৰণৰ ক্লে ইউজ নকৰোঁ। আপোনালোকে ইয়াৰ কাৰণে এয়াৰ ড্ৰাই ক্লে ইউজ কৰিব পাৰে। মল্ডিড ক্লেটো পাই যে, সেই ক্লে ইউজ কৰিব পাৰে, কিন্তু মই আজি ক্লে ইউজ নকৰোঁ। আজি মই কোন ৱৰ্কহে কৰিম। আৰু এই কোন ৱৰ্ক কেনেকৈনো কৰোঁ আপোনালোকে ভিডিঅ'টো চাই থাককচোন। গোটেই মই কেনভাছখনতে কালাৰ কৰি হোৱাৰ পাছত এতিয়া এখন মই অকণমান ডাঠ প্লাষ্টিক লৈছোঁ, আৰু প্লাষ্টিকখন মই স্কুৱাৰকৈ কাটি ল'ম। আৰু এতিয়া মই এটা কোণ বনাই লৈছোঁ। একেবাৰে সহজ, দেখিছেই কেনেকৈ বনাইছোঁ মই। এতিয়া মই এটা পেষ্ট বনাম, আৰু পেষ্টটোৰ কাৰণে ফেভিকল এমাৰ লৈছোঁ আৰু পঞ্চ পাউডাৰ লৈছোঁ। বেবী পাউডাৰ যদি থাকে আপোনালোকে বেবী পাউডাৰ ল'ব পাৰে। মোৰ ওচৰত নাই, সেইকাৰণে পঞ্চ পাউডাৰ লৈছোঁ। আৰু 2 চামুচ পঞ্চ পাউডাৰ ল'লে 1 চামুচ ফেভিকল ল'ব, তেনেকৈ ল'ব। আৰু নিজে কনচিষ্টেঞ্চিটো অকণমান চাই ল'ব, একদম পনীয়া নকৰিব, আৰু ইয়াত পানী মিক্স নকৰিব একদম। এইটো এনেকুৱা ধৰণৰ হৈছে। আৰু এতিয়া মই কোণটোত এই পেষ্টখিনি ভৰাই দিম। আৰু তাৰপাছত মই কোণটোৰ প্ৰথমখিনি আগডোখৰ অকণমান কাটি পেলাই এতিয়া মই যিখিনি আউটলাইনাৰ আছে, আউটলাইনাৰখিনিত মই কোণ ৱৰ্ক কৰি ল'ম। আপোনালোকে বেলেগ বেলেগ ডিজাইনো দিব পাৰে। মই একদম সহজকৈ আজি এটা ডিজাইন বনাইছিলোঁ।
যেহেতু লিপন আৰ্ট কৰিছোঁ সেইকাৰণে ইয়াত মিৰৰ লাগিবই একেবাৰে আপোনালোকৰ ওচৰত যেনেকুৱা ধৰণৰ মিৰৰ থাকে তেনেকুৱা ইউজ কৰিব পাৰে মোৰ ৰাউণ্ড শ্বেপৰ আছিলে তাৰপিছত ডায়মণ্ড শ্বেপ তেনেকুৱা কিছুমান আছিলে মিৰৰ সেইখিনিকে মই ইউজ কৰিম আজি আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে যদি ভাল লাগিছে তেন্তে ভিডিঅ'টোত প্লিজ লাইক এটা কৰি দিব আৰু যিসকলে আমাৰ চেনেলত আজি প্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিহেতু মই এইটো চেনেলত DIY ভিডিঅ'বিলাক শ্বেয়াৰ কৰোঁ আৰু লগতে ট্ৰেভেলিং ভিডিঅ'ও দিওঁ মাজে মাজে মই আজি পাউডাৰৰ সৈতে বনাইছিলোঁ যে কোনটো আপোনালোকে পাউডাৰৰ সলনি হোৱাইট চিমেণ্ট আৰু মাৰ্বল ডাষ্ট পাউডাৰ সেইবিলাকৰ সহায়েৰেও বনাব পাৰে কোন মই দেখাম বাৰু পাছলৈ কেনেকৈ বনাই সেইখিনিৰ সৈতে মই আজি প্ৰথমবাৰৰ বাবে কৈছোঁ সেইকাৰণে পাউডাৰৰ সৈতে কৰিলোঁ আৰু এয়া হৈ গ'ল মোৰ লিপন আৰ্টখন আশা কৰিছোঁ আপোনালোকৰ চাই ভাল লাগিলে আৰু মই এখন ৱালত হেং কৰিম তেন্তে আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ পুনৰ অন্য এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই